অশান্ত মণিপুৰত দুই নগা বিদ্রোহী সংগঠনৰ সংঘৰ্ষ। দেওবাৰে পুৱাই NSCN IM আৰু ZUFৰ মাজত ভীষণ গুলিয়াগুলি। মণিপুৰৰ ননে জিলাৰ পিয়াৰা হিলছত দুই যুদ্ধবিৰত নগা বিদ্রোহী সংগঠনৰ মাজত সংঘৰ্ষ। ননেৰ পিয়াৰা হিলছত পুৱা 7:30 বজাত দুই বিদ্রোহী সংগঠনৰ মাজত সংঘৰ্ষ। প্ৰায় এঘণ্টা ধৰি চলে দুই পক্ষৰ মাজত গুলিয়াগুলি। গুলিয়াগুলিত নিহত হয় ZUFৰ এজন কেডাৰ, আহত হয় NSCN IMৰ এজন কেডাৰ। বিগত 3 মে'ত মণিপুৰত দুই সম্প্ৰদায়ৰ মাজত সৃষ্টি হোৱা সংঘৰ্ষ এতিয়াও সম্পূৰ্ণৰূপে খাম কটা নাই। তাৰ মাজতেই মণিপুৰৰ ননেত দেখা গ'ল দুই যুদ্ধবিৰত বিদ্রোহী সংগঠনৰ মাজত সংঘৰ্ষ। ব্যুৰো ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। অশান্ত মণিপুৰত দুই নগা বিদ্রোহী সংগঠনৰ সংঘৰ্ষ। দেওবাৰে পুৱাই NSCN IM আৰু ZUFৰ মাজত ভীষণ গুলিয়াগুলি। মণিপুৰৰ ননে জিলাৰ পিয়াৰা হিলছত দুই যুদ্ধবিৰত নগা বিদ্রোহী সংগঠনৰ মাজত সংঘৰ্ষ। ননেৰ পিয়াৰা হিলছত পুৱা 7:30 বজাত দুই বিদ্রোহী সংগঠনৰ মাজত সংঘৰ্ষ। প্ৰায় এঘণ্টা ধৰি চলে দুই পক্ষৰ মাজত গুলিয়াগুলি। গুলিয়াগুলিত নিহত হয় ZUFৰ এজন কেডাৰ, আহত হয় NSCN IMৰ এজন কেডাৰ। বিগত 3 মে'ত মণিপুৰত দুই সম্প্ৰদায়ৰ মাজত সৃষ্টি হোৱা সংঘৰ্ষ এতিয়াও সম্পূৰ্ণৰূপে খাম কটা নাই। তাৰ মাজতেই মণিপুৰৰ ননেত দেখা গ'ল দুই যুদ্ধবিৰত বিদ্রোহী সংগঠনৰ মাজত সংঘৰ্ষ। ব্যুৰো ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। অশান্ত মণিপুৰত দুই নগা বিদ্রোহী সংগঠনৰ সংঘৰ্ষ। দেওবাৰে পুৱাই NSCN IM আৰু ZUFৰ মাজত ভীষণ গুলিয়াগুলি। মণিপুৰৰ ননে জিলাৰ পিয়াৰা হিলছত দুই যুদ্ধবিৰত নগা বিদ্রোহী সংগঠনৰ মাজত সংঘৰ্ষ। ননেৰ পিয়াৰা হিলছত পুৱা 7:30 বজাত দুই বিদ্রোহী সংগঠনৰ মাজত সংঘৰ্ষ। প্ৰায় এঘণ্টা ধৰি চলে দুই পক্ষৰ মাজত গুলিয়াগুলি। গুলিয়াগুলিত নিহত হয় ZUFৰ এজন কেডাৰ, আহত হয় NSCN IMৰ এজন কেডাৰ। বিগত 3 মে'ত মণিপুৰত দুই সম্প্ৰদায়ৰ মাজত সৃষ্টি হোৱা সংঘৰ্ষ এতিয়াও সম্পূৰ্ণৰূপে খাম কটা নাই। তাৰ মাজতেই মণিপুৰৰ ননেত দেখা গ'ল দুই যুদ্ধবিৰত বিদ্রোহী সংগঠনৰ মাজত সংঘৰ্ষ। ব্যুৰো ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।